পূজার পূর্বে রাজ্যের চাহ শ্রমিকলৈ সুখবর। এক অক্টোবরের ব্রহ্মপুত্র বরাক উপত্যকার চাহ শ্রমিকর মজুরি বৃদ্ধির সিদ্ধান্ত ক্যাবিনেটর। ব্যক্তিগত চাহ কোম্পানীক 20% পূজার বোনাস দিয়ার নির্দেশ। অসম জাতীয় পরিষদত যোগদানের কৌশলপূর্ণ ইঙ্গিত অঙ্কিতা দত্তর। শিবসাগরত অজাপর বৈঠকত নিলম্বিত কংগ্রেস নেত্রী অঙ্কিতা অসম এক অসম যাত্রা সমর্থন জানায়। রাজনীতিত একো অসম্ভব নহয় বলে মন্তব্য। উচ্চতর মাধ্যমিকত 60% আৰু 75% নম্বর পাওয়া ছাত্র ছাত্রীর পাব স্কুটি। কেবিনেট বৈঠকের অন্তত ঘোষণা মুখ্যমন্ত্রী। সাফাই কর্মচারীর মৃত্যু হলে সরকারে দিব 2 লাখ। 11 অক্টোবরের কার্যকরী হব বজালি জেলা। বর্তমান বজালি বিধানসভা সমষ্টিক জেলা গঠনের সিদ্ধান্ত কেবিনেটর। উপসমিতির প্রতিবেদনের ভিত্তিত সিদ্ধান্ত লব সমষ্টি অন্তর্ভুক্তির। 2023 বর্ষৰ মেডিচিনৰ নোবেল বঁটা ঘোষণা। হাংগেৰীৰ কাথালিন কাৰিকো আৰু আমেৰিকাৰ ৱেষ্টমেনৰ মেডিচিনৰ নোবেল। পেঞ্চিলভেনিয়া বিশ্ববিদ্যালয়ত কভিড সম্পৰ্কীয় গৱেষণাৰ বাবে 2 বিজ্ঞানীলৈ এই সংজ্ঞা। নমস্কাৰ, স্বাগতম। এয়া হৈছে ফাইনেল ৰিপৰ্ট। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। এতিয়া বিতং খবৰ। অসম জাতীয় পরিষদর বৈঠকত অঙ্কিতা দত্ত। অসম জাতীয় পরিষদর বৈঠকত কংগ্রেসের নিলম্বিত নেত্রী অঙ্কিতা দত্ত। অসম জাতীয় পরিষদত যোগদানের কৌশলপূর্ণ ইঙ্গিত অঙ্কিতার। রাজনীতিত একো অসম্ভব নহয় বলে মন্তব্য করেছে অঙ্কিতা দত্তই। অসম জাতীয় পরিষদর এক অসম যাত্রা সমর্থন করেছে অঙ্কিতায়। অসমক ভালপোয়া সকলকে যাত্রাত অংশ লওয়ার আহ্বান জানাইছে। শিবসাগরের হোটেল হলিডে ইনত অনুষ্ঠিত হয়েছিল বৈঠক। বৈঠকত উপস্থিত আছিল অসম জাতীয় পরিষদর সভাপতি লুরিণজ্যোতি গগৈ, অসম জাতীয় পরিষদর নেতৃবর্গর লগতে উপস্থিত অঙ্কিতা দত্ত। আর স্বাভাবিকতে বিগত দিনকেটা কংগ্রেসের সঙ্গে থাকি অঙ্কিতা দত্ত বড় সন্তুষ্ট নাছিল। তারবাবে তেওঁর বিরুদ্ধে বহুতে মাতো মাতিছিল। আনকি অঙ্কিতা দত্তই এগারী রাষ্ট্রীয় যুব নেতার বিরুদ্ধে মাত পতার পাশতে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছিল। তারপর নিলম্বিত হয়েছিল অঙ্কিতা দত্ত। আর সমগ্র প্রক্রিয়ার পাছত এইবার অসম জাতীয় পরিষদর বিশেষ বৈঠকত অঙ্কিতা দত্তই শিবসাগরত অংশ লৈছেগৈ। অসম জাতীয় পরিষদর বৈঠকত কংগ্রেসের নিলম্বিত কংগ্রেস নেত্রী অংশ লওয়া বিষয়টি স্বাভাবিকতেই কিছু প্রতিক্রিয়ার সৃষ্টি করেছে একাংশের মাজত। অসম জাতীয় পরিষদত যোগদানের ইয়াক কৌশলপূর্ণ ইঙ্গিত নেকি অঙ্কিতার? রাজনীতিত অবশ্যই একো অসম্ভব নহয় বলে অঙ্কিতা দত্তই মন্তব্য করে এক বিশেষ ইঙ্গিত প্রদান করেছে সকলকে। অসম জাতীয় পরিষদর এক অসম যাত্রা সমর্থন করেছে অঙ্কিতাই। অসমক ভালপোয়া সকলকে এই যাত্রাত অংশ লওয়ার আহ্বান জানাইছে। শিবসাগরের হোটেল হলিডে ইনত অনুষ্ঠিত হয়েছিল বৈঠক। বৈঠকত উপস্থিত আছিল অজাপর সভাপতি লুরিণজ্যোতি গগৈ। আমার সমষ্টি শিবসাগরলে আহিছে, জিলালে আহিছে, সেইবাবে তেখেতক এবার মাত লগাবলে আহিলো। আর তেখেত নবপ্রজন্মর মানে লিডার হিসাবে ওলাই আহিছে। আমি সেইকাৰণে ভাল পাইছো। আর তেওঁলোকে যেটো যাত্রা করেছে এই বিষয়ে রাইজপা কি পালে কি নাপাইছে সেইখিনি কথা পাতিবলে আহিলো। এইটো নহয়, ইট ইজ এ কমপ্লিটলি নন পলিটিক্যাল আজি ডিসকাশন হয়েছে। আর বেসিকলি তেওঁলোকে যাত্রা এটা করে আহিছে, রাইজপরা কি পাইছে কি নাই পাইছে সেইখিনি জানিবলে আহিলো, যেহেতু আমিও রাজনীতিত আছো। আর বেলেগ দলের লগত যোগদান করার কথা এইব পিছর কথা, সেইবোৰ এটা ভাবা নাই। মই কংগ্রেসত আছিল আর এটিও মনে প্রাণে কংগ্রেসতে। রাজনীতিত অসম্ভব একো নহয়, কিন্তু মই কাম করে গৈছো আর কাম করে যাম। মূল্য বৃদ্ধি সকল সা সামগ্রী বাড়িছে, বিশেষকে অত্যাবশ্যকীয় সামগ্রী চাউল দাইল মিঠাতেল পেঁয়াজ আলু হালধি এইবোৰৰ দাম 2016 চনৰ পিছত আমি এটা পরিসংখ্যা উলিয়াইছিলোঁ। আজিৰ দিনলৈকে 100%ৰ পৰা তাৰমানে দুগুণৰ পৰা প্ৰায় 4 গুণ বাঢ়িছে। ঔষধ জীবনদায়িনী ঔষধৰ দামো তাৰ টেক্সেশ্যনটো বহুত বেছি লগাই দিয়া হৈছে। বিদ্যুতৰ প্ৰতি ইউনিট বিদ্যুতৰ দাম 1.29 টকা বাঢ়িল, খাজানা 5 গুণ বাঢ়িল। সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা দুইখন চৰকাৰ মিলি খাজানা 5 গুণ বাঢ়িছে, য'ত গাঁৱৰ মানুহৰ তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত হোৱা নাই। গতিকে সকলো প্ৰকাৰে সকলো স্তৰতে সাধাৰণ জনতাক চৰকাৰে চূড়ান্তভাৱে অন্যায় কৰিছে। লুরিণজ্যোতি গগৈৰ ভাষ্য শুনিলো, অঙ্কিতা দত্তৰ ভাষ্য শুনিলো। লুরিণজ্যোতিয়ে চৰকাৰৰ সমালোচনা কৰিছে, অঙ্কিতা দত্তই ৰাজনীতিৰ ক্ষেত্ৰত বিশেষ কিছু তাৎপৰ্যপূৰ্ণ বক্তব্য আগবঢ়াইছে। এফালে তেওঁ কৈছে গৃহ জিলাত আহিছে যুৱ প্ৰজন্মৰ এগৰাকী নেতা, সেইবাবে লগ ধৰিবলৈ আহিছোঁ। তাৰপাছত তেওঁ কৈছে শেষত ৰাজনীতিত অসম্ভৱ একো নহয়। মানে দুটা ফালে অঙ্কিতা দত্তই যেন কথা কৈছে। হয়তো অঙ্কিতা দত্তই বিশেষ কৌশলপূৰ্ণ স্থিতিত বৰ্তমান অৱস্থান গ্ৰহণ কৰিছে, হয়তো আলোচনা বিলোচনা চলি আছে, তেনেকুৱাও হ'ব পাৰে, তাৰো সম্ভাৱনা আছে। কিন্তু সমান্তৰালভাৱে আমি ক'বলৈ যাওঁ, যদি এই সমগ্ৰ বিষয়টো স্বাভাৱিকতেই
যুব চামৰ মাজত এক প্ৰভাৱ বিস্তাৰ কৰিবলৈ চেষ্টা কৰাৰ বিষয় হিচাপে তেওঁলোকে অভিহিত কৰিছে। অংকিতা দত্তৰ মতে যুব চামৰ বাবে লুৰিণজ্যোতি গগৈ ওলাই আহিছে। কংগ্ৰেছত থাকি পোনপটীয়াকৈ লুৰিণজ্যোতি গগৈ সমৰ্থন কৰাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে। আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে ফোনলাইনত। প্ৰদীপ, অন কেমেৰা আমি অংকিতা দত্তৰ এই ভাষ্য শুনিলোঁ, লগতে বডি লেংগুৱেজ দেখিলোঁ, অফ কেমেৰা তেওঁ কিবা ইংগিত দিছে নেকি? হয় প্ৰাঞ্জল, তেওঁ পোনপ্ৰথমে তেওঁ যিটো ভাষ্য আগবঢ়াইছে সেই ক্ষেত্ৰত তেওঁ অৰাজনৈতিক এই বৈঠক আছিলে বুলি যদি কৈছে, কিন্তু পিছত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত শেষৰ ফালে তেওঁ কৈছে যে ৰাজনীতিত একো অসম্ভৱ নহয়, তেওঁ সেইটো ইংগিত দিছে। আৰু তাৎপৰ্যপূৰ্ণ কথা যে কাইলৈ অসম জাতীয় যি লুৰিণজ্যোতি গগৈ যি দল আছে সেই এ জে পিৰ কাইলৈ এটা সমদল আছে, কাইলৈ এটা যাত্ৰা আছে ঐতিহাসিক শিৱসাগৰ ৰংঘৰ বাকৰিৰ পৰা, ৰংঘৰ সন্মুখৰ পৰা এটা যাত্ৰা আছে শিৱসাগৰ চহৰলৈ। তেওঁলোকে যি যাত্ৰা চলাই আছে বিগত কিছুদিনৰ পৰা, সেই যাত্ৰাত তেওঁ পূৰ্ণ সমৰ্থন আগবঢ়াইছে অংকিতা দত্তই। আৰু অংকিতা দত্তই এ জে পিৰ যি আচলতে উদ্দেশ্য, যি লক্ষ্যৰে কাম কৰি আছে, তেওঁলোকে বিগত কিছুদিন ধৰি যি কাম কাজ কৰি আছে তাৰ প্ৰতিও তেওঁ পূৰ্ণ সমৰ্থন আগবঢ়াৰ ইংগিত দিছে। আৰু তাৰ পৰা স্পষ্ট হয় যে এই দলটোৰ প্ৰতি, আঞ্চলিকতাবাদী দলটোৰ প্ৰতি অংকিতা দত্ত যে পূৰ্ণ সমৰ্থন আছে সেয়া এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে। আৰু লুৰিণজ্যোতি গগৈ পোনচাতে এই কথা নাকচ কৰা নাই যে অংকিতা দত্তই যে ৰাজনীতিৰ কথা তাত পতা নাই, নাকচ কৰা নাই পোনচাতেই। গতিকে এটা গোটেই বিষয়টো অতি বৰ্তমান চৰ্চিত আৰু গুৰুত্বপূৰ্ণ হৈ পৰিছে। প্ৰদীপ, চৰ্চিত আৰু গুৰুত্বপূৰ্ণ অংকিতা দত্ত একেলেথাৰে তিনিটামান কথা কৈছে। আমি যদি চাবলৈ যাওঁ, অংকিতা দত্ত এফালে কৈছে যুৱ প্ৰজন্মৰ নেতা লুৰিণজ্যোতি গগৈ, তাৰপাছত কৈছে মই কংগ্ৰেছত আছিলোঁ, আছোঁ আৰু থাকিম, তাৰপাছত কৈছে ৰাজনীতিত অসম্ভৱ একো নহয়। মানে তিনিটা কথা অংকিতা দত্তৰ মুখৰ পৰা ওলাইছে। ভিতৰত যিখন বৈঠক হৈছিল সেই ভিতৰৰ বৈঠকৰ কিবা খবৰ আপুনি লাভ কৰিছে নেকি, কিবা বিশেষ সূত্ৰৰ পৰা? ভিতৰৰ খবৰ হ'ল তেওঁলোকে তেওঁলোকৰ যিটো যাত্ৰা হৈ আছে, অজাপৰ যি যাত্ৰা হৈ আছে সেই যাত্ৰা সন্দৰ্ভত আলোচনা কৰিছিলে, মূল্য বৃদ্ধিৰ ওপৰত আলোচনা কৰিছিলে, আৰু সাম্প্ৰতিক আন আন যিবিলাক সমস্যা আচলতে সৰ্বসাধাৰণ ৰাইজক জুৰুলা কৰি আছে সেই বিষয়ে আলোচনা কৰিছিলে। কি তাৰ সমান্তৰালকৈ তেওঁলোকে অস্বীকাৰ কৰিলৈ আমি বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে ৰাজনৈতিক প্ৰেক্ষাপট সন্দৰ্ভতো আলোচনা হৈছিলে এই দুই যুৱ নেতাৰ মাজত। তেওঁলোকৰ দুলু আহমেদ আছিলে আজপৰ উপসভাপতি, তেনেধৰণে কেইবাগৰাকী বিষয়বী আছিলে। আৰু অংকিতা দত্তই এই মুহূৰ্তত যিহেতু তেওঁ বৈঠকত কিছু সময় পূৰ্বে অংশগ্ৰহণ কৰে আৰু দীঘলীয়া কমেও ডেৰ দুই ঘণ্টা সময় তেওঁলোকে আলোচনা কৰে, কেৱল সমস্যা অসমৰ ৰাইজৰ সমস্যাৰ ওপৰতে নহয়, তেওঁলোকৰ এই তেওঁৰ দলীয় স্থিতি কি হ'ব, অংকিতা দত্তৰ সেই সন্দৰ্ভতো কিছু আলোচনা চলা বুলি আমি জানিব পাৰিছো। এই পৰৱৰ্তী পৰ্যায়ত আচলতে জানিব পৰা হ'ব অংকিতা দত্তই কি সিদ্ধান্ত ল'ব, কিন্তু এই মুহূৰ্তলৈকে এই জে পিৰ পূৰ্ণ সমৰ্থনত আমাৰ সমষ্টি শিৱসাগৰলৈ আহিছে, জিলালৈ আহিছে, সেইবাবে তেখেতক এবাৰ মাত লগাবলৈ আহিলোঁ আৰু তেখেত নৱপ্ৰজন্মৰ মানে লিডাৰ হিচাপে ওলাই আহিছে। আমি সেইকাৰণে ভাল পাইছোঁ আৰু তেওঁলোকে যিটো যাত্ৰা কৰিছে এই বিষয়ে ৰাইজৰ পৰা কি পালে কি নাপাইছে সেইখিনি কথা পাতিবলৈ আহিলোঁ। সেইটো নহয়, ইট ইজ এ কমপ্লিটলি নন পলিটিকেল আজি ডিছকাশ্যন হৈছে আৰু বেচিকলি তেওঁলোকে যাত্ৰা এটা কৰি আহিছে, ৰাইজৰ পৰা কি পাইছে কি নাই পাইছে সেইখিনি জানিবলৈ আহিলোঁ যিহেতু আমিও ৰাজনীতিত আছোঁ। আৰু বেলেগ দলৰ লগত যোগদান কৰাৰ কথা এইবোৰ পিছৰ কথা, সেইবোৰ এতিয়া ভবা নাই। মই কংগ্ৰেছত আছিলোঁ আৰু এতিয়াও মনে প্ৰাণে কংগ্ৰেছতে। ৰাজনীতিত অসম্ভৱ একো নহয়, কিন্তু মই কাম কৰি গৈছোঁ আৰু কাম কৰি যাম। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে। Congratulations. আপুনি চাই আছে ফাইনেল ৰিপৰ্ট।
চাহ শ্রমিকলৈ পূজাৰ উপহাৰ ৰাজ্য চৰকাৰৰ ব্ৰহ্মপুত্ৰ পৰাক উপত্যকাৰ চাহ শ্রমিকৰ মজুৰি বৃদ্ধি ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাহ শ্রমিকৰ মজুৰি 232 টকাৰ পৰা 250 টকালৈ বৃদ্ধি বৰাক উপত্যকাৰ শ্রমিকৰ মজুৰি 219 টকাৰ পৰা 228 টকালৈ বৃদ্ধি 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব শ্রমিকৰ নতুন মজুৰি ইতিমধ্যে 1 অক্টোবৰ পাৰ হৈছে আৰু তাৰ পাছতে কাৰ্যকৰী হৈছে শ্রমিকৰ নতুন মজুৰি ব্যক্তিগত চাহ কোম্পানীক 20 শতাংশ পূজাৰ বোনাছ দিয়াৰ নিৰ্দেশ দিয়া হৈছে এটিচিৰ বাগানত দিয়া হ'ব 20 শতাংশ বোনাছ কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এইচএছত 60 শতাংশ পোৱা ছাত্ৰীক স্কুটি দিব চৰকাৰে এইচএছত 75 শতাংশ নম্বৰ পোৱা ছাত্ৰকো দিব স্কুটি চাফাই কৰ্মচাৰীৰ মৃত্যু হলে পৰিয়ালে পাব 2 লাখ টকা চাফাই কৰ্মী দুৰ্ঘটনাত পতিত হলে কৰিব 2 লাখ টকাৰ বীমা প্ৰথম 2 বছৰৰ প্ৰিমিয়াম দিব চৰকাৰে ৰাজ্য চৰকাৰৰ চাকৰিত চাহ জনগোষ্ঠী আদিবাসীৰ 3% সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে মেডিকেল ইঞ্জিনিয়াৰিঙৰ ছেবা এছেকৰ শিক্ষাৰ্থীৰ 5% সংৰক্ষণ মৰাণ মটকৰ জনগোষ্ঠীৰ বাবে এটা দণ্ডাধীশ এটা DSP পদ সংৰক্ষণ অসমৰ চাহ মজদুৰসকলৰ দৈনিক যিটো মজুৰি তাক 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ বৃদ্ধি কৰিবৰ বাবে সিদ্ধান্ত লৈছে চাহ বাগিচাৰ শ্ৰমিকৰ মজুৰি 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ 232 টকাৰ স্থানত 250 টকা নিৰ্ধাৰণ কৰা হৈছে বৰাক ভেলীৰ চাহ বাগিচাৰ মজদুৰসকলে 210 টকাৰ পৰিৱৰ্তে 228 টকা লাভ কৰিব চাহ বাগিচাত পূজাৰ আগতে বোনাছ দিয়া হয় ইতিমধ্যে বাগিচাসমূহক আমি 20% বোনাছ দিবৰ কাৰণে নিৰ্দেশ দিছোঁ যোনে যেনেকৈ পাৰে 20% পূজাৰ বানচ দিবলৈ শ্ৰমিকসকলক পূজাৰ বানচ দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে 60 নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে 1খনকৈ স্কুটি লাভ কৰিব আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাতে যিসকলে 75% ল'ৰাই নম্বৰ পাইছিলে তেওঁলোকেও 1খন স্কুটি লাভ কৰিব এই স্কুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব বজালী জিলা গঠনত অনুমোদন জনাইছে কেবিনেটে 11 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব বজালী জিলা বৰ্তমান এটা সমষ্টিক লৈ বজালী জিলা গঠন বজালী বিধানসভা সমষ্টিক লৈ জিলা গঠনৰ সিদ্ধান্ত পৰৱৰ্তী সময়ত অন্তৰ্ভুক্ত হ'ব পাৰে আন সমষ্টি উপ সমিতিৰ প্ৰতিবেদনৰ ভিত্তিত সমষ্টি অন্তৰ্ভুক্তি ল'ব সিদ্ধান্ত কেবিনেট বৈঠকৰ অন্তত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইপিনে বজালী জিলা গঠনক লৈ পাঠশালাত জৰুৰী সভাৰ আয়োজন কৰা হ'ল পাঠশালা হৰিমন্দিৰ প্ৰাংগণত বজালী জিলা সুৰক্ষা সমিতিৰ জৰুৰী সভা ভৱানীপুৰ সৰভোগ সমষ্টিক বজালী জিলাত অন্তৰ্ভুক্ত কৰাৰ দাবীত এই সভা অনুষ্ঠিত হয় এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰে বজালী জিলা গঠনৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ বজালী জিলা পোনপ্ৰথমে বৰ্তমানৰ বজালী বিধানসভা সমষ্টিক লৈ গঠিত হ'ব পৰৱৰ্তী সময়ত কেবিনেট চাব কমিটিৰ পৰামৰ্শ অনুসৰি ভৱানীপুৰ সৰভোগ সমষ্টি বৰপেটাত অন্তৰ্ভুক্ত হ'বনে বজালীত অন্তৰ্ভুক্ত হ'ব সেই বিষয়ে পৰৱৰ্তী সময়ত সিদ্ধান্ত লোৱা হ'ব কিন্তু বৰ্তমান বজালী বিধানসভা সমষ্টিক লৈ আমি বজালী জিলা গঠন কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু অহা 11 অক্টোবৰৰ পৰা এই জিলাখনে জিলালৈ পৰিৱৰ্তন হ'ব এই কথাটো আমি কোনোপধ্যে আচলতে বজালী সুৰক্ষা সমিতি মানি ল'ব নোৱাৰোঁ এইকাৰণে যে আমাৰ যিখন ঘোষণা আছিলে যে বজালী সমষ্টি আৰু ভৱানীপুৰ সৰভোগক লৈ বজালী জিলাখন আমাৰ গঠন কৰাৰ 31 তাৰিখে আমাৰ নটিফিকেশ্যন ওলাই গৈছিলে গতিকে এই নটিফিকেশ্যনৰ বাহিৰে আমি অন্য কোনো কথা আচলতে বজালী সুৰক্ষা সমিতি মানি ল'ব নোৱাৰোঁ না দুয়োটা সমষ্টিক সংলগ্ন কৰি যেতিয়ালৈকে এখন পূৰ্ণ পৰ্যায়ৰ জিলা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা নকৰে তেতিয়ালৈকে বজালী সুৰক্ষা সমিতিৰ যি আন্দোলন যি দাবী এই কেতিয়াও স্থিমিত নহয় আমাৰ ভৱানীপুৰ সমষ্টিত থকা আমাৰ ভট্টৰে বিশ্ববিদ্যালয়খন আজি বজালী জিলাত নাই গতিকে এই ক্ষেত্ৰত স্পষ্টভাৱে চৰকাৰক আহ্বান জনাইছোঁ যে আমি সুৰক্ষা সমিতিয়ে স্পষ্টভাৱে কৈছোঁ যে বজালী জিলাত বজালী সমষ্টি আৰু ভৱানীপুৰ সমষ্টি অন্তৰ্ভুক্ত হ'ব লাগিব
তিনি জেলাত বিজেপিৰ নতুন সভাপতি নিযুক্ত। বিশ্বনাথ জিলাৰ বিজেপিৰ সভাপতি পদত দিগন্ত খাটোৱাৰ, শোণিতপুৰ জিলাৰ বিজেপিৰ সভাপতি পদত দীপামণি শইকীয়া, বঙাইগাঁৱৰ বিজেপিৰ নতুন সভাপতি উজ্জ্বল কান্তি ৰায়, ছয়জনক বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য নিযুক্তি, পংকজ বৰা, বাটা চোৰাং, হিমানী অধিকাৰীক নিযুক্তি, ঋষিৰাজ হাজৰিকা, মহেশ দেউৰী, দণ্ডিৰাম মেধিক নিযুক্তি। মেয়াকৈবাৰ জনাইছো, তিনি জিলাত ভাৰতীয় জনতা পাৰ্টীৰ নতুন সভাপতি নিযুক্তি। বিশ্বনাথ জিলাৰ বিজেপিৰ সভাপতি পদত দিগন্ত খাটোৱাৰ, শোণিতপুৰ জিলাৰ বিজেপিৰ সভাপতিৰ পদত দীপামণি শইকীয়া, বঙাইগাঁৱৰ বিজেপিৰ নতুন সভাপতি উজ্জ্বল কান্তি ৰায়, ছয়জনক বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য হিচাপে নিযুক্তি দিয়া হৈছে। পংকজ বৰা, বাটা চোৰাং, হিমানী অধিকাৰীক নিযুক্তি দিয়া হৈছে। ঋষিৰাজ হাজৰিকা, মহেশ দেউৰী, দণ্ডিৰাম মেধিকো নিযুক্তি দিয়া হৈছে। বিজেপিক মিয়া ভোট নালাগে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া জ্বলি উঠিছে আজমল। মুখ্যমন্ত্ৰীয়ে আবল তাবল কোৱা বুলি মন্তব্য কৰি আজমলে ক'লে, মুখ্যমন্ত্ৰী ডাঙৰ মানুহ কাৰণে এইবোৰ কথা কৈছে। বিজেপিয়ে জনকল্যাণমূলক কাম কৰিব, তেওঁলোকে আমাক সমৰ্থন দিব, কিন্তু ভোট দিব নালাগে। হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ দিয়ক, নৰেন্দ্ৰ মোদী জিন্দাবাদ দিয়ক, বিজেপি জিন্দাবাদ দিয়ক। ইলেকশ্যন আহিলে ময়ে অনুৰোধ কৰিম যে ভোটটোত নিদিব। এতিয়া যেতিয়া আপোনালোকে নিজক পৰিয়াল পৰিকল্পনা কৰিব, বাল্য বিবাহ বন্ধ কৰিব, যেতিয়া কট্টৰতা উৰ পৰিব, তেতিয়া আমাক ভোট দিব। মোক ভোট দিয়া মানুহৰ বাচ্চা দুটা তিনিটাতকৈ বেছি হ'ব নোৱাৰে। মুখ্যমন্ত্ৰীয়ে আবুল তাবুল বকিছে। ডাঙৰ মানুহ কাৰণেই যিকোনো কথাই ক'ব পাৰে। মুখ্যমন্ত্ৰীক কটাক্ষ এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলৰ। মুখ্যমন্ত্ৰী হিচাপে বুজিছে আবুল তাবুল বহুত দিনৰ পৰা বকি আছে। আবুল তাবুল বকি আছে, বকক আৰু বেছি কৰি বকক। পাগলে কি গায় না, ছাগলে কি খায় না, কৈ আছে আবুল তাবুল বকি আছে। ডাঙৰ মানুহ, মইতো অখিল গগৈ নহয় না, অখিল গগৈৰ লগত তেখেতৰ যুদ্ধ চলি আছে, আমাৰ লগততো নাই, এনেকুৱা কোনো কথা নাই। ঠিক আছে, মুখ্যমন্ত্ৰীক নালাগে মুছলমানৰ ভোট। আগন্তুক দহ বছৰলৈ মুখ্যমন্ত্ৰীয়ে নিবিচাৰে মুছলমানৰ ভোট। মুছলমানে ভোট দিবলৈ হ'লে তিনিটা ক্ৰাইটেৰিয়া পূৰণ কৰিব লাগিব। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীক কটাক্ষ কৰি বদৰুদ্দিন আজমলে সমালোচনা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। বিজেপিৰ ভোট, বিজেপিক আমাৰ ভোট নালাগে, আমাকো ভোট তাক দিব নালাগে। এতিয়া মিয়াসকলে ডিচিশ্যন ল'ব লাগে, মই একো ক'ব লগা নাই। আবুল তাবুল বসে, পাগলে কি গায় না, ছাগলে কি খায় না। এই প্ৰসংগত মজিবুর রহমানেও ক'লে, কোনো মুছলমানে এইবাৰ ভোট নিদিয়ে বিজেপিক। কেৱল মুছলমানেই নহয়, এইবাৰ বিজেপিক ভোট নিদিয়ে বহু হিন্দু লোকেও। হয়তো কোনোবাই কোনোবাই মোটিভেট কৰিছে, তাৰে হয়তো কোনোবা বিজেপি লিডাৰ তাতে গৈছে, গৈ কিন্তু জিন্দাবাদ দিয়াইছে। জনা বুজা মুছলমান মানুহে বিজেপিক কেতিয়াও ভোট নিদিয়ে। জনা মুছলমানে কেতিয়াও বিজেপিক ভোট নিদিয়ে। যিবিলাকে জানে, পেপাৰ পত্ৰিকা টিভি চাই আছে, বিজেপিৰ কাৰুকাৰ্য চাই আছে, বিজেপি কি কাম কৰিছে আপুনি দেখা যায়? ডেভেলপমেণ্ট কোনো কাম আছে? আপুনি চাব না, ইলেকশ্যনৰ সময়ত বিজেপিক কোনেও ভোট নিদিয়ে। কোনে ভোট দিব? বিজেপি মুছলমানৰ নাই, এইবাৰতো হিন্দু ভোট নিদিয়ে, এইবাৰ হিন্দু মানুহেও ভোট নিদিয়ে। মানে কোনটো কথা ক'লে তেওঁলোকে কোন জনগোষ্ঠীৰ ভোট পাব, কাৰ সমৰ্থন পাব, সদায় তেওঁলোকে এনেধৰণৰ নিকৃষ্ট ৰাজনীতি খেলি থাকে। তাৰ কাৰণে যদি ধৰ্মীয় ভেদাভেদো সৃষ্টি হয় বা সামাজিক সংঘাতো সৃষ্টি হয়, পৰিৱেশ যদি ৰক্তাক্ত হয় হওক, কিন্তু ভোট লাগে আৰু ক্ষমতা লাগে। ইয়াৰ বাহিৰে তেওঁলোকে উন্নয়নৰ কাৰণে একো কৰিব পৰা নাই। দুহেজাৰ তেইছ বৰ্ষৰ মেডিচিনৰ নোবেল বঁটা ঘোষণা কৰা হৈছে। হাংগেৰীৰ কাটালিন কাৰিকলৈ আগবঢ়োৱা হৈছে এই বৰ্ষৰ মেডিচিনৰ নোবেল। আমেৰিকাৰ ড্ৰ ৱেইজমেনলৈও আগবঢ়োৱা হৈছে মেডিচিনৰ নোবেল। কোভিড সম্পৰ্কীয় গৱেষণাৰ বাবে দুই বিজ্ঞানীলৈ আগবঢ়োৱা হৈছে সন্মান। এম আৰ এন এ ভেকচিনৰ উদ্ভাৱনৰ বাবে দুই বিজ্ঞানীলৈ ঘোষণা কৰা হৈছে নোবেল। দুয়োগৰাকীয়ে পেঞ্চিলভেনিয়া বিশ্ববিদ্যালয়ত চলাইছিল গৱেষণা। ৰাজ্যত নতুনকৈ অনুজ্ঞাপত্ৰ প্ৰদান কৰা হ'ব 232খন সুৰাৰ বিপণীৰ। ইতিমধ্যে নিবিদা প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আবকাৰী বিভাগে। চৰকাৰে চহৰাঞ্চলত 172খন আৰু গ্ৰামাঞ্চলত 60খন নতুন সুৰাৰ বিপণীৰ অনুজ্ঞাপত্ৰ প্ৰদান কৰিব।
এফালে ড্রাগসক বিদায় আর আনফালে খুরাক দলিসা। রাজ্যত নতুনক মুক্তি হব 232 খুরার বিপণী। সহরাঞ্চল 172 খুরার বিপণী মুক্তি হব আর গ্রামাঞ্চল মুক্তি হব 60 খুরার বিপণী। রাজ্যত খুরার বন্যা বিয়পাব বিচারিছে সরকারে। এই নতুনক 232 খুরার বিপণী সংযোগ হওয়ার লগেলগে রাজ্যত খুরার বিপণী বৃদ্ধি পাব 2876 খনলৈ। এফালে বিদ্যালয় একত্রীকরণের নামত সরকারি বিদ্যালয় বন্ধ করেছে সরকারে, কিন্তু আনফালে রাজহ বৃদ্ধি করার স্বার্থত রাজ্যত বৃদ্ধি করব বিচারিছে বিলাতী খুরার বিপণী। এফালে সরকারে ড্রাগস বিরোধী অভিযান চলাইছে, ড্রাগস নিঃশেষ করবলৈ অভিযান চলায়, ড্রাগস নাইকিয়া করবলৈ সমাজৰ পৰা বিভিন্ন সময়ত অভিযান চলাইছে, কিন্তু তার বিপরীতে রাজহ বৃদ্ধি করবলৈ খুরার বিপণী বৃদ্ধি করার সিদ্ধান্ত লৈছে সরকারে। ইতিমধ্যে অনুজ্ঞাপত্র দিবলৈ সাজু হৈছে আবকারী বিভাগ। খুরার বিপণী বৃদ্ধি করে এফালে খুরা পাইক উৎসাহী করব বিচাৰিছে সরকারে। সরকারের এই সিদ্ধান্ত সমাজ বিরোধী বুলি এতিয়া একাংশই সরকারক সমালোচনা করবলৈও কিন্তু এরা নাই। পরিস্থিতি যিয়ে নহক, এফালে ড্রাগস বিরোধী অভিযান চলোৱা একেখন সরকারে খুরার বিপণী বৃদ্ধি করে এফালে খুরা পাইক উৎসাহিত করে নবপ্রজন্ম কি আকর্ষিত করব বিচাৰিছে তাক লৈও কিন্তু প্রশ্ন উত্থাপন করেছে একাংশ। টিপচাকিলৈ প্ৰতিবাদত নামিল কয়া। গাঁওখনত আজিও পৰা নাই বিদ্যুতৰ পোহৰ। আবেদন নিবেদনৰ পাছত বিফল হোৱা ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। এই ৰিপৰ্ট আগবঢ়াবি দিলোঁ চৈতীয়া পাত্ৰকা। নমস্কাৰ। ডিজিটেল ইণ্ডিয়াত বান্ধৱা যুগৰ গাঁও, যিখন গাঁৱত টিপচাকি পোহৰত চলে দৈনন্দিন জীৱন। স্বাধীনতাৰ অমৃতকালত গঞ্জনত ক্ষোভদ্ধ হৈছে এখন গাঁৱৰ বাসিন্দা। রাজ্যত বিদ্যুতের অতিরিক্ত মাচুল বৃদ্ধিক লৈ বিরূপ প্রতিক্রিয়ার মাজতে বিদ্যুৎ সংযোগের দাবিত প্রতিবাদত নামিবলগীয়া হয়েছে গাঁওবাসী। স্বাধীনতার 76 বছর পিছতো বিদ্যুতের পোহর নপরিল গহপুরের আলুপাড়া পঞ্চায়েতের পূব রতনপুর গাঁওত, যার বাবে হাতত টিপচাকি লৈ প্রতিবাদ করিলে গয়ায়। শক্তি বিভাগ স্থানীয় জনপ্রতিনিধিক আবেদন নিবেদনের পাছতো বিফল হল গাঁওখনের রায়। সঘনে বন্য সষ্টির উপদ্রব চলা গাঁওখনের রাইজে অরুণাচলত ধনের বিনিময় করবলগীয়া হয় মোবাইল চার্জ। যি রুলিং থাকা চলি আছে, যদি পোহর নিদিয়ে আমি এই আগন্তক নির্বাচনত আমি ভোটের পর বর্জিত হবলে বাধ্য হম, আর আমি পোহর আমাক লাগিবই, কিয় আমি বঞ্চিত হয়ে থাকিম। কারণ আজি জনা এই হেৰি যুগত, এই আধুনিক যুগত আমার লেখিয়া এখন পাঁচপুরা গাঁওয়ে ইমান আন্ধার ভুগি থাকা জিয়াতো ভুগি থাকি আমি আজি অসমৰ এজন নাগরিকত্ব আমার যে কোনো অধিকার নাই, আমি নিজকে ধিক্কার দিবলগীয়াত পৰিছোঁ। গহপুৰৰ পৰা পলাশ ফুকনৰ রিপোর্ট, News18 অসম নর্থ ইষ্ট। সাধারণ স্টিল এনেকৈ পৰে, মাইথন স্টিল এনেকৈ পৰে, ধমকৈ Burgessel Glass.